যোৱা ছাব্বিছ মে' তাৰিখে আমি সংবাদ মাধ্যম তথা ছ'চিয়েল মিডিয়াৰ জৰিয়তে আমি দেখিবলৈ পালোঁ যে ওদালগুৰি জিলাৰ সাধাৰণ সম্পাদক ৰবিৰাম বাস্কে ডাঙৰীয়াই তেখেতৰ বক্তব্যত ওদালগুৰি জিলা সমিতি নিষ্ক্ৰিয় অসাংবিধানিক বুলি যি বক্তব্য মন্ত বক্তব্য প্ৰদান কৰিলে এই ব বক্তব্যক ওদালগুৰি জিলা সমিতিৰ কাৰ্যনিৰ্বাহক সমিতিয়ে কোনোমতে গ্ৰহণ নকৰে আৰু তেখেতৰ এই বক্তব্যৰ ঐক্যব্যক অবৈধ বুলি আমি আখ্যা দিব খুজোঁ সাংগঠনিক সংবিধান উলংঘা কৰি তেখেতে যি সভা যি বক্তব্য দিলে এই সভাক আমি সভাত ওদালগুৰি জিলা সমিতিৰ সভাপতিৰ লগতে কাৰ্যনিৰ্বাহীক সমিতিৰ কোনো এজনকো নজনোৱাকৈ তেখেতে এই সভা আহ্বান কৰিছিলে আৰু তেখেতৰ আন আমাৰ জিলা সমিতিৰ আঞ্চলিক সমিতিসমূহক বি পথি বি পথে পৰিচিত কৰি এই বক্তব্য প্ৰদান কৰিছে বাসকে ডাঙৰীয়াক ওদালগুৰি জিলাৰ কাৰ্যনিৰ্বাহক সমিতি আজিৰ সভাৰ জৰিয়তে প্ৰস্তাৱৰ জৰিয়তে তেখেতক তিনিবাৰৰ বাবে সম্পাদক পদৰ পৰা তেখেতক নিলম্বন কৰা হয় লগতে শ্ৰীঘাট আছা আঞ্চলিক সমিতিৰ সভাপতি বাবিল বাবুল পাইক ডাঙৰীয়াই জিলা সমিতিৰ ওপৰত সাংগঠনিক কাৰ্যনিৰ্বাহক নেতৃবৰ্গৰ ওপৰত এক বিৰূপ মন্তব্য কৰিছিলে তেখেত এজন আঞ্চলিকৰ সভাপতিৰ দায়িত্বত থাকি সাংগঠনিক নীতি নিয়ম নুবুজি তেখেত যিবিলাক মন্তব্য আগবঢ়াইছে এই মন্তব্যৰ গৰিহণা দি তেখেতকো আঞ্চলিক সমিতিৰ সভাপতিৰ পদৰ পৰা বহিষ্কাৰ কৰা হৈছে